अबे भारत जनता पार्टी सरकार बीटीसी हबो दिमे बीपीएफ किबा दल नेता बिजेपी लै आइसे आरो कांग्रेस गुरु बाहिनी 20 तारिखे इमानुल मुसारी विश्वजित दैमारी जॉइन करा কথা আছিল কিন্তু 19 20 तारिखे আমাৰ ৰাষ্ট্ৰীয় সমিতি মোৰ লগতে মাননীয় মুখ্যমন্ত্রী ডাঙৰিয়া নেদৰ আব্বায়ক ডাঙৰিয়া আৰু সাংগঠনিক আমাৰ উত্তৰ পূৰ্বাঞ্চল সম্পাদক অজয়জমল ডাঙৰিয়াকে আদি কৰি আমাক দিল্লীত বিশেষ আলোচনাৰ মাটি পঠাইছে গটিকে এই যোগদান কাৰ্যসূচীটো আমি পিছুৱাই দিছো 22 তারিখে অনুষ্ঠিত হ'ব আৰু হেদিনা 22 তারিখে প্ৰায় 30,000 BPF মানুহে যোগদান কৰিব তেওঁলোকেতো সকলোকে আহ্বান জনাই আছে তেওঁ যিমানে মহাজোঁট তহাজোঁট নগৰক মই আগৰ পৰা কৈ থাকোঁ নহয় ইলেকশ্যনৰ আগে আগে মহাজোঁট চতুৰ্থ তৃতীয় মৰ্চা হৈ থাকে যিমানে নহওক কিয় ভাৰতীয় জনতা পাৰ্টি নেতৃত্বত বিটিচিটো হ'ব আৰু অসমতো চৰকাৰ হ'ব আগ্ৰামা বিজেপি জইন কৰিম বুলি ছ'চিয়েল মিডিয়াত কৈ আছিল আগ্ৰামা বিজেপি জইন কৰিম মই সভাপতি থাকালে জইন কৰিব নিদিওঁ।